Stay patient and trust your journey. ধৈৰ্য ধৰা আৰু নিজৰ যাত্ৰাৰ ওপৰত ভৰসা কৰা। যদি কিবা এটা কামত আমি কৰিও সফলতা লাভ কৰিবলৈ সক্ষম হোৱা নাই, তেতিয়া তেনে অৱস্থাত নিজৰ ওপৰত বিশ্বাস ৰাখি ধৈৰ্য ধৰি সেই কামটো কৰি থাকিলে যিটো কামৰ বাবে আমি বিফলতা লাভ কৰি আছো সেই কামটো এটা সময়ত সফলতালৈ পৰিৱৰ্তন হ'ব। Stay patient and trust your journey. ধৈৰ্য ধৰা আৰু নিজৰ যাত্ৰাটোৰ ওপৰত বা নিজৰ ওপৰত বিশ্বাস ৰাখা। Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। ভিতৰলৈ আহা, come in. ভিতৰলৈ আহা, come in. আহাৰ খোৱা, have food. আহাৰ খোৱা, have food. লিখি লোৱা, write down. লিখি লোৱা, write down. স্থিৰ হৈ থাকা, stand still. স্থিৰ হৈ থাকা, stand still. নুসুধিবা, don't ask. নুসুধিবা, don't ask. অহংকাৰ নকৰিবা, don't boast. অহংকাৰ নকৰিবা, don't boast. উঠা, wake up. উঠা, wake up. নিচিঞৰিবা বা চিঞৰ বাখৰ নকৰিবা, don't shout. নিচিঞৰিবা বা চিঞৰ বাখৰ নকৰিবা, don't shout. এনেদৰে কোৱা, say so. এনেদৰে কোৱা, say so. আঁতৰি থাকা, stay away. আঁতৰি থাকা, stay away. মোক সোধা, ask me. মোক সোধা, ask me. ডাঙৰকৈ বা স্পষ্টকৈ কোৱা, speak up. ডাঙৰকৈ বা স্পষ্টকৈ কোৱা, speak up. ভাল ধৰণেৰে চুবোৱা, chew well. ভাল ধৰণেৰে চুবোৱা, chew well. লাহেকৈ কোৱা, speak softly. লাহেকৈ কোৱা, speak softly. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।